guys, আজি বস্তুটা আহিলে অর্ডার দিছিল বহুত দিন আগতে মানে এসপ্তাহ আৰু আৰু এটো দেখিছ নহয় কার্টুনটো আহিছে একদম ডাঙৰকে আৰু কেনেকৈ আহিছে কি আহিছে চাও আহক আনবক্সিং কৰি আৰু সো এক্সাইটেড চাও কেছিকম এক মিনিট আৰু বস্তুটো কি হয় আপোনালোকে চাই থাকিলে গম পাই যাব আৰু হেখলকে চাই থাকিব দেই একদম স্কিপ নকৰিব আৰু কাটি আছো এতিয়া কি কেনেকুৱা বা আহিছে অকণকে ওলাইছে বহুত টানকে লগাই থোৱা আছে আৰু কাৰ্টুন হয় যিহেতু পুৰা জোৰ লাগিছে আৰু খুলোতে এইটো দেখিছে নহয় ইয়াৰ অৱস্থাটো কি কৰি দিছো কান্দি গৈছো এইটোতে মই অকলে দাঙিব পাৰিম নে নোৱাৰিম নে চিন্তা হৈ গৈছে আৰু ইয়াৰ ভিতৰত পলিথিন এটা আছে পলিথিনটোৰ ভিতৰত মেইন বস্তুটো আছে আৰু এইটো বহুত ডাঙৰ আহিছে চাউল মানে যিমানটো অৰ্ডাৰ দিছিলোঁ সিমানটোতে আহিছে আৰু এইটো হ'ল এটা ট্ৰলি আপোনালোকে ভালকৈ ধৰিব পাৰিছে নাই নাজানো আৰু পলিথিনটো খুলি দিওঁ তাৰপিছত ওলাব আৰু পলিথিনটো একদম ভালকৈ বান্ধি কৰি দিছে আৰু গধুৰ আছে এইটো ট্ৰলি হয় আৰু ঠিকে আহিছে নিচিনা লাগিছে ভালকৈ খুলি মেলি চাওঁ যদি ঠিক নাই হয় তেন্তে ৰিটাৰ্ণটো কৰিব লাগিব ন গতিকে চাওঁ এইটো আৰু ইয়াৰ ব্ৰেণ্ডটো হ'ল চাফাৰী চাফাৰী ব্ৰেণ্ডৰ হয় আৰু চাফাৰী ব্ৰেণ্ডটো ভাল ব্ৰেণ্ড হয় আৰু মই এইটো অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা অনলাইন অৰ্ডাৰ আৰু এই লকটো খুলিব লাগিব এইটো প্ৰেছ কৰি দিব লাগিব প্ৰেছ কৰি দিয়াৰ লগে লগে এইকেইটা আহি গ'ল এইফালে আৰু এডাল চেইনডাল আৰু এইটো গোটেইটো খুলি দেখুৱাম এতিয়া তললৈ নমাই লওঁ তাৰপিছত খুলি দেখুৱাম আপুনি আৰু এইটো ইয়াৰ ভিতৰডোখৰ ভিতৰখন এনেকুৱা ইয়াতে কাপোৰ চাপোৰ ভৰাব পাৰিম তাৰপৰা আৰু এটা খাম্বা আছে এইটো দেখিছে ডাঙৰকৈ আৰু ইয়াতো পূৰা সোমাব জোতা চেণ্ডেল চব সোমাব পাৰিম ইয়াত ডাঙৰ যিহেতু আৰু কিবা এখন ইয়াত দি থোৱা আছে আৰু কেনেকৈ ইউজ কৰে এইটো দিয়া আছে ইয়াত কাগজখনত তাৰপিছতে এইটো এইটো মই দিছিলোঁ 65 চেণ্টিমিটাৰৰ ডাঙৰ আৰু আপোনালোকে ইয়াতকৈ সৰুও পাব বা ইয়াতকৈ ডাঙৰো পাব যিমানটো বিচাৰে যিমানটো চাইজৰ বিচাৰে ইয়াত এটা বুটাম আছে এইটো প্ৰেছ কৰি এডাল ওপৰলৈ টানি ল'ব পাৰি আকৌ এডাল যদি ভিতৰলৈ সোমাব লগা হয় আকৌ এই বুটামটো প্ৰেছ কৰি ভিতৰলৈ এনেকৈ প্ৰেছ কৰি সোমাই দিলে মানে ভিতৰলৈ এডাল ধুনীয়াকৈ সোমাই যাব আৰু যথেষ্ট মজবুত হয় বেগটো আৰু কোৱালিটিটো বহুত বেছি ভাল কোৱালিটি আৰু এইটো অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা আৰু ইয়াৰ প্ৰাইচটো আছিলে 2609 টকা মানে ডেলিভাৰী চাৰ্জ নাছিলে কিন্তু কেছ অন ডেলিভাৰী কৰাৰ কাৰণে 10 টকা বেছিকৈ ল'লে আৰু কালাৰটো ভালেই লাগিছে ব্লু কালাৰ আৰু দামটো চাই বস্তুটো ভালেই পাইছোঁ আৰু একদম বঢ়িয়া আৰু দামটোলৈ চাইও কামটো ঠিকে আছে কাপোৰ কানি ভৰাই কৰি ব্যৱহাৰ কৰি চাম তেতিয়া ভালকৈ গম পাম আৰু আপোনালোকে যদি অৰ্ডাৰ দিব বিচাৰে তেন্তে অৰ্ডাৰ দিব পাৰে মই লিংকটো ইয়াৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চেক কৰিব ডেছক্ৰিপশ্যনটো তেতিয়া আপোনালোকে চাব পাৰিব আৰু ভিডিঅ'টো ইমানেই আছিলে চাই কেনেকুৱা পালে জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তেন্তে আজিলৈ বাই বাই